বিধায়কৰ গাড়ীত হুইললক লগোৱা আৰক্ষী খলাগ। ট্ৰেফিক আৰক্ষীৰ লোকক উৎসাহ যোগালে এডিজিপি জিপি সিঙে। খঙত ফাটি পৰিছে বিধায়ক তেৰজ গোৱালা। 25 ফেব্ৰুৱাৰীৰ দৃশ্য এয়া। নো পাৰ্কিং জোনত এখন গাড়ী। কৰ্তব্যৰত আৰক্ষীয়ে পালন কৰিছে নিজৰ দায়িত্ব। আইন অমান্য কৰা গাড়ীত লগাই দিলে হুইল লক। দেখাত সকলো ঠিকেই আছিল, পিছে জগৰ লাগিল গাড়ীখন আছিল শাসকীয় দলৰ বিধায়ক তেৰজ গোৱালাৰ। তুলপাৰ লাগিল যে নকৰিবলগীয়া কাম এটা কৰি পেলালে কৰ্তব্যৰত আৰক্ষীজনে। যেন বিধায়কৰ গাড়ীত হুইল লক লগাই দুখ কৰিলে ট্ৰেফিক আৰক্ষীজনে। কৰ্তব্যৰত আৰক্ষীক অভব্য আচৰণ কৰাৰো অভিযোগ উঠিছে তেৰজ গোৱালাৰ বিৰুদ্ধে। তদন্ত কমিটি বহাই ঘটনাৰ তদন্তৰ দাবী কৰিলে তেৰজ গোৱালাই। বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত আৰক্ষীৰ দুৰ্নামৰো চেষ্টা চলাইছিল বিধায়কজনে, পিছে এই সকলোবোৰ ওলট পালট কৰি দিলে এটা টুইটে। আইন শৃংখলাৰ এডিজিপি জি পি সিঙে চানমাৰী থানাৰ সাহসী আৰক্ষী বিষ্ণু বৰাক কাষত লৈ উঠা ফটো টুইট কৰি প্ৰশংসাৰে উপচাই দিলে। দৃষ্টান্তমূলক কাৰ্যৰ বাবে বিষ্ণু বৰাৰ দৰে আৰক্ষীক উৎসাহ যোগালে শীৰ্ষ আৰক্ষী বিষয়াজনে। পিছে অসম আৰক্ষীৰ এই টুইট যেন কেৱল টুইট নহল, শাসকীয় দলৰ বিধায়ক তেৰজ গোৱালাৰ বাবে এক অপমানহে হল। আৰক্ষীৰ কাণ্ডত ক্ষোভত ফাটি পৰিছে তেৰজ গোৱালা। যোৱা 25 তাৰিখে যি ঘটনা ঘটিছে সেই সম্পৰ্কে ইতিমধ্যেই তদন্ত কৰিবৰ কাৰণে পুলিচ আয়ুক্তক জনাইছোঁ, আৰু মই অসম বিধানসভাৰ যিহেতু মই সদস্য, গতিকে অসম বিধানসভাৰ প্ৰিভিলেজ কমিটিতো দিছোঁ এইটো তদন্ত হ'ব লাগে, আৰু মই অসম বিধানসভাৰ এইবাৰ অধিৱেশনত বিষয়টো আনিম। মই ইতিমধ্যে ছ'চিয়েল মিডিয়াত দেখিছোঁ যে আমাৰ আৰক্ষী বিভাগৰ এগৰাকী উচ্চপদস্থ বিষয়াই তেখেতসকলক নি যিদৰে বৰ্ণনা দিছে, ঠিক আছে, সেই কাৰ্মৰ কাৰণে যদি দিছে তেতিয়াহ'লে নিশ্চয় কথাটো মই ভাবোঁ তদন্তৰ পিছত ওলাব, আৰু মোকো চৰকাৰে ক্লিয়াৰ কৰিব লাগিব যে দুগৰাকীকে বিধায়ক গম পোৱাৰ পিছত ৰাস্তাত ৰখাই যদি ৰাস্তা গাড়ীত চকাৰ লগ কৰি ৰখাই মিডিয়া মাতি পাব্লিক মাতি যদি অপদস্থ কৰাটো যদি বিভাগৰ কাম, তাৰ কাৰণে যদি সম্বৰ্ধনা হৈছে মই সেইটো নাজানো, কিন্তু কথাটো মোক চৰকাৰে ক্লিয়াৰ কৰিব লাগিব যে যদি হয় তেনেকুৱা তেতিয়াহ'লে মোৰ ওচৰত পি এছ অ' আছে, মোৰ হাউচ গাৰ্ড আছে, তেওঁলোকেতো মোৰ যিকোনো মুহূৰ্তত তেনেকুৱা অপমান কৰিব পাৰে, যিকোনো মুহূৰ্তত মোৰ চিকিউৰিটিৰ প্ৰতি ভাবুকি আহিব পাৰে। সেইকাৰণে মই চৰকাৰক বিধানসভাত আহ্বান জনাম, যদি মোৰ কুৱেশ্যনটো আহে মই 301 আৰু 54 ডিভাইচত মই আনিছোঁ, চাওঁ যদি মোক মাননীয় অধ্যক্ষ যদি এলৰ্ট কৰে অনুমতি দিয়ে মই বিষয়টো উত্থাপন কৰিম, আৰু চৰকাৰে মোক ক্লিয়াৰ কৰিব লাগিব যদি এনেকুৱা হয় তেতিয়াহ'লেতো আমি এনেকৈ কাম কৰিব পাৰিলে উচ্চকৃত কৰিম। নো পাৰ্কিঙত পুলিচৰ গাড়ী থাকিব পাৰে নোৱাৰে এইটোত কিন্তু তেওঁলোকে ক্লিয়াৰ কৰিব লাগিব। ইফালে দলৰ এই বিধায়কে আইন মানি চলিবলৈ আহ্বান জনালে বিধায়ক তেৰজ গোৱালাক। মই ভাবোঁ আমাৰ যিসকল পাব্লিক ফিগাৰ মানে জনপ্ৰতিনিধি খুব সাৱধান হোৱাটো উচিত, সদায় আমাৰ লক্ষ্য থাকিব লাগে যে সমাজখন ভাল হ'ব লাগে, স্থিৰ হ'ব লাগে, আইনী প্ৰক্ৰিয়াত তেখেতসকলে ল'ব, তাত আমাৰ মাত মাতিবলগীয়া একো নাই, ভালটোক ভাল ক'ব পৰা ক্ষমতা আমাৰ হ'ব লাগে। পুলিচ দুটাই যদি তেনেকুৱা কৰিছে ভাল কৰিছে সেইকাৰণে প্ৰশংসা কৰিছে, আইনৰ দৃষ্টিত সকলো সমান। কিন্তু প্ৰশ্ন উঠিছে জনপ্ৰতিনিধি হ'লে তেওঁলোকৰ বাবে আইন বেলেগ নেকি? নো পাৰ্কিঙত গাড়ী ৰখোৱাটো তেওঁলোকৰ বাবে আইন ভংগ কৰা নহয় নেকি? জনসাধাৰণৰ প্ৰতি তেওঁলোকে কি মেছেজ দিব বিচাৰিছে? কিন্তু সেয়া যিয়ে নহওক, আইন শৃংখলাৰ উপ আৰক্ষী অধীক্ষক জি পি সিঙৰ টুইটে সাহস দিছে আৰক্ষীক। চানমাৰী থানাৰ যান বাহন আৰক্ষী বিষ্ণু বৰাৰ কাৰ্যক প্ৰশংসা কৰিছে সাধাৰণ ৰাইজে। বিষ্ণু বৰাৰ দৰে সাহসী আৰক্ষী অসম আৰক্ষীত আৰু বৃদ্ধি পাওক। তিনিচুকীয়াৰ পৰা বিকাশ বৰুৱাৰ সহযোগত ব্যুৰো ৰিপৰ্ট, DY 365।